নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে সত্যৰ এটা নতুন অধ্যায় বিহালী বিধানসভাৰ উপনিৰ্বাচনৰ ওপৰত বিতংভাৱে আমি কথা পাতিব বিচাৰিছোঁ বিহালী এবাৰ চৰ্চাৰ কেন্দ্ৰবিন্দু এইবাবেই হৈ পৰিছে যে বিহালী বিধানসভাত কংগ্ৰেছে প্ৰভাৰী দায়িত্ব দিছে গৌৰৱ গগৈ ইয়াৰ বিপৰীতে বিজেপিয়ে তাৰ প্ৰভাৰী দায়িত্ব দিছে পীযুষ হাজৰিকাক মূলত পীযুষ হাজৰিকা আৰু গৌৰৱ গগৈৰ মাজত বিহালীত যুঁজখন হ'ব বুলি ক'লে ভুল কোৱা নহ'ব আমি ইয়াৰ পূৰ্বে দেখিছিলোঁ যোৰহাট লোকসভা সমষ্টিৰ নিৰ্বাচনৰ সময়ত পীযুষ হাজৰিকাই যোৰহাটত বাহৰ পাতি আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যোৰহাটত একাধিক ৰেলীত অংশগ্ৰহণ কৰিছিল ৰোড শ্ব'ত ভাগ লৈছিল বিভিন্ন কাৰ্যসূচী হাতত লৈছিল আৰু গৌৰৱ গগৈ পৰাস্ত কৰিবলৈ সৰ্বশক্তি প্ৰয়োগ কৰিছিল কিন্তু দেখা গ'ল যোৰহাটত গৌৰৱক হৰুৱাব বিজেপিয়ে নোৱাৰিলে বিজেপিৰ প্ৰভাৱ থকা স্বত্বেও যোৰহাটত অকলশৰে জিকি আহিল গৌৰৱ গগৈ ইয়াৰ পিছতেই গৌৰৱ গগৈৰ আত্মবিশ্বাস যথেষ্ট বৃদ্ধি পাইছে এইবাৰ গৌৰৱ গগৈয়ে ধাৰণা কৰিছে বিহালীটো যোৰহাটৰ ঘটনাৰ পুনৰাবৃত্তি হ'ব বিহালীৰ জনসাধাৰণে বিজেপিৰ কাম কাজত খুন্দু হৈ আছে তেওঁলোকে বিজেপিৰ বিৰুদ্ধে কাৰোবাক ভোট দিবলৈ সাজু হৈ আছে সেই ব্যক্তিজন বা সেই দলটো হৈছে কংগ্ৰেছ কিন্তু কংগ্ৰেছে যোগ্য প্ৰাৰ্থী নিদিয়াৰ বাবেই আচলতে বিহালীৰ জনসাধাৰণে উপায়হীন হৈ বিজেপিক ভোট দি আছিল এই ধাৰণা আমাৰ নহয় এই ধাৰণা গৌৰৱ গগৈ শিবিৰৰ গৌৰৱ গগৈয়ে আশা প্ৰকাশ কৰিছে যে যোৰহাটৰ পৰিৱেশৰ সৃষ্টি হ'ব বিহালী যোৰহাটত যিদৰে বিজেপিয়ে গৌৰৱ গগৈ পৰাস্ত কৰিবলৈ মন্ত্ৰীসভাৰ আধা সংখ্যক সদস্যক তাক বাহৰ পতাই বিভিন্ন ৰেলীৰ আয়োজন কৰি ব্যৰ্থ হৈছিল অনুৰূপ ঘটনা বিহালীত সংঘটিত আমি সকলোৱে জানো যোৰহাট লোকসভা নিৰ্বাচনৰ সময়ত হিমন্ত বিশ্ব শৰ্মাৰ উপৰিও পীযুষ হাজৰিকা জয়ন্ত মল্ল বৰুৱা পল্লৱলোচন দাসকে ধৰি মন্ত্ৰীসভাৰ একাংশ সদস্য বিধায়ক সাংসদ আদিয়ে যোৰহাটত বাহৰ পাতি আছিল দেখা গৈছিল যোৰহাটত বিজেপিয়ে জিকিব নোৱাৰিলে ইয়াৰ পিছত মৃণাল শইকীয়া বিজেপিৰ বিধায়ক তেওঁ কৈছিল যে ইংগিত ফেচবুকত তেওঁ পোষ্ট দিছিল যিটো তেওঁ ইংগিত দিছিল যে যোৰহাটৰ যেন সমষ্টিৰ বাহিৰৰ মানুহ অহাৰ বাবে হয়তো জনতাই ভোট নিদিলে বিজেপিক ভোট নিদিলে অৱশ্যে তেওঁ পৰোক্ষভাৱে বক্তব্য আগবঢ়াইছিল এতিয়া গৌৰৱ গগৈয়ে ধাৰণা কৰিছে বিহালীৰ আসনখন প্ৰয়োগ কৰিবলৈ বিজেপিয়ে অনুৰূপ পন্থা হাতত ল'ব হিমন্ত বিশ্ব শৰ্মাই একাধিক সভাত ভাগ ল'ব ৰোড শ্ব'ত ভাগ ল'ব পীযুষ হাজৰিকাই সভাৰ পিছত সভাৰ আয়োজন কৰিব বিশাল সভাৰ আয়োজন কৰিব জয়ন্ত মল্ল তৎপৰ হৈ পৰিব পবিত্ৰ মাৰ্ঘেৰিটাৰ পৰা আদি কৰি অন্যান্য নেতাই তাত উপস্থিত হৈ বাৰে বাৰে জয়ন্ত বৰাক সমালোচনা কৰিব গৌৰৱ গগৈ সমালোচনা কৰিব ইয়াৰ ফলত সহানুভূতি লাভ কৰি গৌৰৱ গগৈৰ প্ৰাৰ্থী জয়ন্ত বৰা বিজয়ী হ'ব পাৰিব যি ঘটনা সংঘটিত হৈছিল যোৰহাটত সেই অনুৰূপ ঘটনা বিহালীত সংঘটিত হ'ব কিন্তু এইবাৰ বিজেপিয়ে ৰণকৌশল সম্পূৰ্ণৰূপে সলনি কৰিব ওলাইছে বিজেপিৰ উচ্চস্তৰীয় সূত্ৰই সত্যক জানিবলৈ দিয়া মতে বিহালীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই খুব বেছি দুখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব পীযুষ হাজৰিকাক ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে বিহালীত কোনো ধৰণৰ বিশাল সভাৰ আয়োজন কৰিব নালাগে পঞ্চায়তে পঞ্চায়তে সভাৰ আয়োজন কৰক 17টা পঞ্চায়তত 17জন বিধায়কক দায়িত্ব দিয়া হৈছে সৰু সৰু সভা আয়োজন কৰি জনতাৰ কাষলৈ আগবাঢ়ি যাওক আড়ম্বৰপূৰ্ণভাৱে যোৰহাটৰ দৰে বিহালীত নিৰ্বাচনী প্ৰচাৰ নচলাবলৈ মুখ্যমন্ত্ৰীৰ ফালৰ পৰা ইতিমধ্যে নিৰ্দেশ জাৰি কৰা হৈছে সেয়েহে আজি পৰ্যন্ত বিজেপিয়ে বিহালীত এখনো ডাঙৰ সভাৰ আয়োজন কৰা নাই যি কি নহওক এইবাৰ বিহালীৰ জনগাঁথনিৰ বিষয়ে আমি আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ বিহালীৰ ৰাজনৈতিক অতীত আপোনালোকে ভালকৈ বুজি লওক বিহালীৰ মুঠ জনসাধাৰণৰ প্ৰায় 60% জনসাধাৰণ হৈছে আদিবাসী আদিবাসীৰ পিছতে দ্বিতীয় স্থানত থকা জনসংখ্যা হৈছে গোৰ্খা আৰু গোৰ্খাৰ পিছত তৃতীয় স্থানত আছে অসমীয়া লোকসকল আৰু তাত কাৰ্বি বড়ো আদি ভোটাৰ থকাৰ লগতে আহোম ভোটাৰ প্ৰায় 1000 আছে এনে অৱস্থাত বিহালীত সাধাৰণতে কি হয় সেই বিষয়ে বুজি লওক বিহালীত এটা সময়ত নেপালী সম্প্ৰদায়ৰ লোকে বিহালীক প্ৰতিনিধিত্ব কৰিছিল এটা সময়ত বিহালীৰ বিধায়ক আছিল বিষ্ণুলাল উপাধ্যায় পৰৱৰ্তী সময়ত বিহালীৰ বিধায়ক হৈছিল কংগ্ৰেছৰ পৰা স্বৰূপ উপাধ্যায় পৰৱৰ্তী সময়ত এই স্বৰূপ উপাধ্যায় এইটো এটা বিহালীৰ গোৰ্খাসকলৰ বাবে নিজা সমষ্টি আছিল কিন্তু পৰৱৰ্তী সময়ত চাহ জনগোষ্ঠীৰ যিহেতু আটাইতকৈ বেছি প্ৰভাৱ আছিল বৰ্ণবাস তাঁতি এই সমষ্টিৰ পৰা বিজয়ী হ'ব পাৰিছিল চাহ জনগোষ্ঠীৰ প্ৰতিনিধি হিচাপে কিন্তু এটা সময়ত ৰঞ্জিত দত্ত বিধায়ক হ'ল পিছত পল্লৱলোচন দাস বিধায়ক হৈছিল আকৌ ৰঞ্জিত দত্ত এই সমষ্টিটো বা বিধায়ক হৈছে গতিকে জনগাঁথনিয়ে কয় যে এই সমষ্টিটোত আদিবাসী আৰু গোৰ্খাৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে এইবাৰ বিগত লোকসভা নিৰ্বাচনৰ প্ৰসংগ উত্থাপন কৰিব বিচাৰিছোঁ বিগত লোকসভা নিৰ্বাচনত শোণিতপুৰ সমষ্টিৰ পৰা কংগ্ৰেছে প্ৰাৰ্থিত্ব দিছিল প্ৰেমলাল গুঞ্জু প্ৰেমলাল গুঞ্জুৰ স্থায়ী ঘৰ হৈছে বিহালী বিহালীত প্ৰেমলাল গুঞ্জুৱে বিগত লোকসভা নিৰ্বাচনত কিমান ভোট পাইছিল জানেনে প্ৰায় 30,000 ভোট বিহালী সমষ্টিৰ পৰা পাইছিল আৰু ইয়াৰে মাজত এই 30,000 ভোটৰ মাজত প্ৰায় 12,000 ভোট আছিল আদিবাসী ভোট এই সমষ্টিটোত যি 60,000 আদিবাসী ভোট আছে ইয়াৰ মাজতে 12-15,000 খ্ৰীষ্টিয়ান আদিবাসী ভোট আছে এই খ্ৰীষ্টিয়ান আদিবাসী ভোট বিজেপিৰ সপক্ষে খুব কমেই যায় এই ভোটখিনি সাধাৰণতে কংগ্ৰেছৰ সপক্ষে যায় আৰু বিহালী বিধানসভাত প্ৰায় 10,000 মুছলমান ভোটাৰ আছে ইয়াৰে বৃহৎ সংখ্যক ভোট
প্রেমলাল গুঞ্জুয়ে লাভ করবলে সক্ষম হয়েছিল কিন্তু এইবার কংগ্রে যে বিহারী নেপালী সম্প্রদায় লোককে টিকট দিয়া নাই আদিবাসী লোককে টিকট দিয়া নাই বরঞ্চ টকা থকা জয়ন্ত বরার টিকট দিয়া হয়েছে হয় জয়ন্ত বরার বিহালী অসমীয়া মানুষের মধ্যে কিছু প্রভাব আছে প্রায় অসমীয়া ভোটার সমষ্টিট 17,000 মান আছে এই 17,000 ভোটর কিছু প্রভাব জয়ন্ত বরার আছে যে 1,000 আহোম ভোট আছে সেই ভোটখিনি গৌরব গগৈর বাবে জয়ন্ত বরার সপক্ষে যাব বলে ধারণা করা হয়েছে কিন্তু আদিবাসী ভোট এতিয়া গৌরব গগৈ জয়ন্ত বরার পক্ষত আনিব পারিবনে সেইটো একটা প্রশ্নের বিষয় এটা এই সমীকরণটা চাই বিজেপি নিশ্চিত হয়েছে এই সমষ্টিটা তেওঁলোকে ভাল ভোটত জিকিব পারিব কিন্তু ইয়ার লগে লগে এই প্রশ্নটো আছে যে যোরহাটের ঘটনার পুনরাবৃত্তি হব নাকি জনতার মাজত হঠাৎ বিজেপি বিরোধী ধোঁয়া আহিব নাকি যদি সে হয় গৌরব গগৈক অদূর ভবিষ্যতে বিজেপিয়ে যে ভেটিব নয় সেই কথাটা নিশ্চিত এই ভিডিও সংক্রান্ত আপনার মতামত কমেন্ট সেকশনে লিখিব পারিব ধন্যবাদ।